কৰি তোমালোক ধুনীয়া হয় নে নহয় তাত মোৰ মতলব নাই। মোৰ মতলব হৈছে মোৰ নাৰ্চজনীৰ গাত জ্বলন তুলিবৰ বাবে। অঁ চিত্ৰা, মই কিন্তু এজনীৰ হাত ধৰিলো দেই। ৱাহ, এইবোৰ কি কৰিছে? আমি বেমাৰ দেখুৱাবহে আহিছো, বেমাৰ চাওক। তই ঠিকেই কৈছো, কিন্তু তই যে এটা ইণ্টাৰভিউ দিব যাবি সেই কথাটো তই মোক ডাইৰেক্টলি কিয় নকলি? তোমাক কৈ কি লাভ? তোমাক ক'লে কিবা তুমি চাকৰিটো আনি মুখৰ আগত থৈ ক'বা নেকি? ল'ম এইটো চাকৰি, এইবোৰ কৈ লাভ নাই। ঠিকেই, মোৰ তেনেকৈ চাকৰি এটা গোটাই দিয়াৰ ক্ষমতা নাই। কিহে কেওদা, এতে ফাৰ্মাচীৰ আগত যে ঘূৰা ঘূৰি কৰি আছে, কিবা বেমাৰ নেকি? এই নক'ব হে কলিতা বুলি, এইটো বৰ বেলেগ ধৰণৰ বেমাৰ। এতিয়া ডাক্তৰে বচালেহে বচোৱা, নহ'লে মই নিগমে মৰিলো হে। কি, আপোনাৰ ইমান মাৰাত্মক বেমাৰ হৈছে বুলি নাজানো নহয়। ঐ কেওদা, আপুনি বাচিব না? এৰা, মহা সমস্যাত পৰিলো দেই। অ ৰ'বচোন ৰ'ব ৰ'ব, আপুনি মোক ভাল খবৰো দিয়াই নাই নহয়। মোনে বোলে কিবা চাকৰিৰ ইণ্টাৰভিউ দিছে, কেওঁতে কালি ক'লে। বা অ বা, অ মই আহি গ'লো। প্ৰথমতে মই কিন্তু একাপ চাহ খাম, তাৰপিছত ব্ৰেকফাষ্ট। ব্ৰেকফাষ্টত এটা ডবল অমলেট হ'লে ভাল হয়। বা অ বা, তুমিহে এনেকৈ হোটেলত অৰ্ডাৰ দিয়া দি অৰ্ডাৰ দি আছা হয়নে? এনেকৈ চাহ অমলেট অৰ্ডাৰ দি আছা যে কিয়? নাই মানে বাই ব্ৰেকফাষ্ট খাবলৈ মাতিছিলে। বা অ বা, ব্ৰেকফাষ্ট এই দিনৰ বাৰটা বজাত তুমি ব্ৰেকফাষ্ট কৰিবলৈ আহিছা? এতিয়া দেখোন লাঞ্চৰে সময় হ'লহে। লাঞ্চেই খাম। বা অ বা, এই ৰ'বাচোন, তুমি যে আমাৰ মাক বা বা বুলি লেনিয়াই লেনিয়াই মাতি আছা, তুমি মোক কি বুলি মাতিবা? আমাৰ মা যদি তোমাৰ বা হয় তেতিয়াহ'লে মই দেখোন তোমাক মামা বুলিয়ে মাতিব লাগিব, নহয়নে? তুমিও কিন্তু বৰ ধুনীয়া ধেমালি কৰা দেই। এই ধেমালি চেমালি মই একো কৰি থকা নাই, একেবাৰে যুক্তিৰ কথা কৈছো। আৰু মোৰ তোমাকে মামা বুলি মাতিবলৈ মন নাই, বুজিলা নহয়? সেইকাৰণে আমাৰ মাকো বা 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 বুলি মাতিবলৈ বন্ধ কৰা, নহ'লে সেয়া প্ৰথম দিনা যে লগ পাইছিলো। এটা স্বৰে মোৰ উদ্দেশ্যত ব্যাঘাত জন্মাব নোৱাৰে, তেনেকুৱা স্বৰ মই কিমান খালো। দেখা যাওক কি হয়। এনে মহাত্মা গান্ধীৰ পাছৰটো ওলাইছে, আৰু সামান্য এখন চাৰ্টিফিকেটহে। যেনেকে কথাবোৰ কৈছে তেওঁ যেন দুই নম্বৰী নকৰেই। কি কৰা যায় হে? ডাক্তৰ ডাক্তৰ, আমাৰ হোম ডাক্তৰ আছে নহয়। এই ডাক্তৰ হ'লে হ'ল আৰু, লিখি দিলে হৈ যাব নহয়। মাজনীক মই ব্ৰেকফাষ্ট ৰেডি কৰিবলৈ কৈ থৈ আহিছোঁ, মই চাহ কাপ লৈয়ে আহিলোঁ। লোৱা, আমি কথাকে পাতোঁ ন? হ'ব, চাহ খোৱা। কওকচোন বা, কি ক'ব খুজিছিলে? তুমি আমাৰ ল'ৰা মুনক, তাক লগ পাইছা ন তুমি? দাদাক দেখিছোঁ, লগো পাইছোঁ নহয়। অঁ, তাৰ মানে বিয়াৰ কথা চিন্তা কৰিছোঁ, ছোৱালী চাই আছোঁ। বিয়া? অ' বা, বিয়াত কিন্তু মই বিৰাট ফূৰ্তি কৰিম দেই। মই ভাল বিয়া নাম গাব জানো নহয়। আৰু এটা কাম কৰিব, বিয়াৰ বজাৰৰ সকলো দায়িত্ব মোক দিব। মই 300 টকাৰ বস্তু 400 টকাত ধেতেৰি 200 টকাত আনি দিম। অৱশ্যে বজাৰটো তুমিয়ে কৰিব লাগিব, খালি ইয়াত নহয়, বেলেগত। বেলেগত? মই মানে ইয়াৰ পৰা যাব লাগিব নহয়। অঁ, যাবতো লাগিবই। সেইকেইদিন তুমি ঘৰলৈ যাব লাগিব, আৰু ঘৰলৈতো যাবই লাগিব, নহ'লে কেনেকে হ'ব? অ, তাৰমানে তুমি কথাটো বুজা নাই নহয়। টেকা, শুনা, তুমি যে ক'লা তোমাৰ বাৰ লগত মোৰ চেহেৰাৰ মিল আছে, গতিকে মই কথা এটা ভাবিছোঁ, বুজিছা? মই ভাবিছোঁ আমাৰ মুনলৈ তোমাৰ বাকে ঠিক কৰোঁ নেকি? কি হ'ল? কি মোৰ বা? অঁ অঁ, মানে শাহু আৰু বোৱাৰীৰ চেহেৰাৰ মিল থাকিলে বৰ ভাল লাগিব, চবেই ক'ব বায়েক ভনীয়েক বুলি, মাক জেক বুলি, কিমান ভাল লাগিব। হেৰি কৰিবা, তুমি ফটো এখন আমাৰ মুনকে জুৰিকে দেখুৱাই দিবা, আৰু তোমালোকৰ মা দেউতাক কথাটো কৈ দিবা, মই গৈ একেবাৰে চিঙা কটা কৰি আহিম। তুমি অকণমান বহা দেই, মই ব্ৰেকফাষ্ট লৈ আহোঁগে। অঁ, আপুনি কথাটো বুজা নাই কিয়? মই এনেই খোজা নাই নহয়, টকা 20টা দিম। হে তেৰি, আপুনি কথাটো বুজা নাই কিয়? মই দিব নোৱাৰো বুলি কৈছোন নাই? কেলেনো তেনেকুৱাখন কৰিছে? মোৰ চাকৰিৰ কথা আছে। ঠিক আছে,
মই আৰু 10 টকা লগাই 30 টকা কৰি দিম আপুনি লিখি দিও কালি মোৰ বেমাৰ আছিল বুলি হে তেৰে আপুনি কথাটো কিয় বুজি পোৱা নাই মই দিব নোৱাৰিলো কচোন নাই হে মোৰ ডিগ্ৰীটো তেনেকৈ দিবৰ কাৰণে নহয় নহয় এ থৈ দিওক হে কিমান ডাক্তৰে ডাঙৰ ডাঙৰ কয়দিক জেলৰ পৰা আনি একেখন কাগজতে হস্পিটেলত থৈ দিয়ে নধৰিব মই 50 টকা ফাইনেল কৰিলোঁ লগাতকৈ বেছিহে দিলোঁ হেৰে মোৰ কাগজে নাই মই ক'ত লিখি দিম কওকচোন যিকোনো উকা কাগজত লিখিলে নহ'ব নহয় কাৰ মূৰটো ৰাখিছে কি কৈছে কাৰ মূৰটো হা কাৰ মূৰটো বুলি কৈছে কাৰ মূৰত ধৰি কথা কৈছে চাওক যতে ধৰে ধৰক কিন্তু ডক্তৰ ভ্ৰমৰ মূৰত ধৰি কথা নক'ব কথা বেয়া হ'লেব কিন্তু কৈ দিছোঁ নহয় মই মানে বিৰাট টেনচনত আছোঁ বুজিছেনে মুখৰ পৰা ওলাই গ'ল সেইখন ঠকচোন ঠক মই মানে অফিচাৰক কি বুলি ক'ম বাৰু কওকচোন এটা কাম কৰক হা এই হাতুৰিটোৰে ভৰিত মাৰ এটা মাৰি দিওঁ হা লেঙেৰাই লেঙেৰাই যাব অফিচাৰক যি মন তাকে কৈ দিব হাতুৰিটো হেৰি হাতুৰিটোৱে নামাৰিলেও দেখোন মই লেঙেৰাই লেঙেৰাই যাব পাৰিম অতো এইটোতো বুদ্ধি মোৰ মূৰত খেলোৱা নাছিল ইহ ৰাম এই কেমন গ'ল আৰু বুজিছেনে মূৰটো একেবাৰে গ'ল ধন্যবাদ আপুনি দিয়া বহুমূলীয়া বুদ্ধিৰ কাৰণে বহুত বহুত ধন্যবাদ মই আহিছোঁ দেই ভম ডাক্তৰ অঁ ঠিক আছে বাৰু অঁ হেৰি হেৰি এই ফিজটো মোৰ ফিজটো দি নাযায় কিয় হে তেৰি হে বিনা পইচাহে মূল্যৱান বুদ্ধিটো লৈ গুচি গ'ল নহয় আপুনিও যি কথাগিলা কৈ মই ডিউটিৰ পৰা আহিছো বোলে দুইটা একেলগে ৰুমক লাগি যাও হয় নেকি একেলগে যোৱাৰ চখ তোক মই বহুত দিনৰ পৰা চাই আছো তোক কিন্তু মই এতিয়াও মাফ কৰা নাই তোৰ এলজি মই ফালি আছো তই মোক ফাঁকি দিব গৈছিলি কথা বাদ দিয়ক মই এলজিৰ পৰা ৰিজাইন দিলো নহয় অ আপোনাৰ আচল কথা এটা কোৱা নাই নহয় কেওটাৰ মস্তু ডাঙৰ বেমাৰ যথ অৱস্থা এইমাত্ৰ মই ডাক্তৰৰ তাতে লগ পাই আছো কেওটোৰ বেমাৰ অ অলপ আগতে ডাক্তৰৰ তাতে লগ পাওঁতে বৰ দুখ কৰি লাগে মোকতো ৰবাই কৈছিল কেওটোৰ বেমাৰ অথচ মই গম নাপাওঁ এটা কাম কৰোঁ দুইটাই কেওটৰ ঘৰত সোমাই খবৰ এটা লৈ লওঁ বৰ দুখ লাগিছে হে এ ৰবাচোন হ'ব দে দাদা তই আকৌ ইণ্টাৰভিউ দিবি নহয় তেতিয়া পাই যাবি এৰা পৃথিৱীখন আৰু ঘূৰিব লাগিব মানুহ বিচাৰিব লাগিব বুজিছ ভণ্টি চাকৰি এটা পালো ভাৰাঘৰ কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি এতিয়া কোনখন ফটো দেখুৱাও মই ফটোখন দেখুৱালোৱে যেনিবা হঠাতে মালিকনী বাইদেউৰ যদি পচন্দ হৈ যায় তেতিয়া মই কি কৰিম ধে মালিকনী বাইদেউ যে এনেকৈ মূৰ ডিঙিত ওলমিব মই ভবাই নাছিলোঁ দেই এইজনীকে দেখুৱাই দিওঁ নেকি এইজনীক দেখুৱাই দিলে মালিকনী বাইদেউৱে ক'ব এই বান্দৰীজনীৰ লগতনো তুমি মোক মিলালানে বৰ বিপদত পৰিলোঁ দেই বাইদেউ একদম ফায়াৰ হৈ যাব খুৰাওটো এনেও মোৰ ওপৰত ফায়াৰে হৈ আছে কি কৰা যায় মোৰ এল জি তাকে কথাটো সুধি চাওঁ তেওঁ পুলিচৰ মানুহ তেওঁ নিশ্চয় মোক এটা উপায় দিব পাৰিব এশটা শিয়াল মৰিলে এটা চোৰৰ জন্ম হয় আৰু এশটা চোৰ মৰিলে এই অহ এই এল জি তাতো আহিল নে নাইবা এপাক চাই আহিব লাগিব কি চাই আছ দাদা এতিয়াও অহা নাই এ আহিব আছে চাগে ক'ৰবাত লগৰ ল'ৰাৰ লগত আড্ডা মাৰি তাৰ বাহিৰে আৰু তাৰ কি কাম আছে এই যে ইণ্টাৰভিউবিলাক সি দি আছে সেইবিলাক চব তাৰ দেখাও আহে সি মানে দেখুৱাই আছে যে মই তামাম ব্যস্ত হৈ আছো এ নাকামা তাক মোৰ জানিবলৈ বাকী আছে অ' দেতা তোমাৰ এইবোৰ কথাৰ কাৰণেই দাদাৰ আজি এই অৱস্থা আৰে সি কিবা এটা কৰিব ওলাইছে তাক তুমি উৎসাহে জগাব লাগে এ উৎসাহ নজগোৱাকৈ থকা নাই
কিন্তু লাভ নাই, তোর ককায়ের বুড়া হল বুঝছ নাই, গরু বুড়া হলে বহল দি লাভ নাই। আহিলে আহিলি, ইমান দেরি করছ, চাকরি ইন্টারভিউ হলনে নে আকো কালির দরে? রহ যাসন, পানি একগিলাস আনগৈ। এ বেটা, দুদিন ঘুরিয়ে পানি খাবলগিয়া হয়ে গেল, দেখিলি পৃথিবী খন কিমান কঠিন, বড় আরামর বলে ভাবছিল নয়, এতিয়া বুঝিলি? এ রবাসুন, হব দে দাদা, তো আকো ইন্টারভিউ দিবি নহয়, তেতিয়া পাই যাবি। এরা পৃথিবী খন আরো ঘুরিব লাগিব, মানুষ বিচারিব লাগিব, বুঝছ ভন্টি? চাকরি এটা পালো, হেই এমাহৰ কাৰণে অকল, হেই মানে কোম্পানী এটাৰ সেলস ম্যানেজার, গাড়ি বিক্রি করার টার্গেট দিছে, যদি ভালকে এমাহত কাম করে দেখাব পারো তেতিয়া হলে চাকরিটো পার্মানেন্ট হব। কেনে কাছ পানি গিলাস দেউতাকে দিতে, মুখ চাহ দে হিয়া। তারমানে দাদার চাকরি সঁচাকৈ হল? ও মা, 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 আহক তেও কিবা এটা যে হল, একচুয়ালি তাক যে মই ইমান টানকৈ কওঁ, বেয়াকৈ কওঁ, সেইবোৰ তাৰ জেদ বঢ়াবৰ কাৰণে কওঁ। মই যদি এৰি দিওঁ সি আকৌ দুৰ্বল হৈ যাব। যাওঁ দে, দুটামান মিঠাইকে লৈ আহোঁ। আৰে ইমান ভাল খবৰ এটা, তই যেনেকৈহে কৈছ কিটো আনন্দ কৰিব, সি সোমাই আহোঁতে দেউতাই তাক যিটো ঠাট্টা কৰিলে। দাদা চাল, এ বাদ দে, বাপেৰ কথা বাদ দে। আচ্ছা চাকৰিটো কি কচোন, কিমান দৰমহা পাবি? সেলস ম্যানেজাৰ, কিমান দৰমহা হ'ব আৰু, লামচাম কিবা এটা দিব? এই দৰমহা কথা নালাগে, বুজিছ নাই, সেইবোৰ বাদ দে, তই যে চাকৰিটো পাইছ সেইটো ডাঙৰ কথা। বা ম্যানেজাৰ কৈ ভাল লাগিব ন? এতিয়া তোৰ বিয়া, মই ছোৱালীৰ কথা পাতিছোঁৱেই, তই আৰু মাজনীয়ে ফটোখন চাই ল'বি, আৰু এইবাৰ ৰ'বলৈ সময় নাই আৰু। উফ ৰাম, তোমালোকে নুবুজা কিয়, মই যদি গাড়ী বিক্ৰী কৰিব নোৱাৰো মোৰ চাকৰিটো নাথাকে, এতিয়া গাড়ীৰ কাষ্টমাৰ বিচাৰি ফুৰিব লাগিব। অ মা, আমি গাড়ী এখন লৈ লওঁ নেকি? অঁ পাৰিব, যোৱাই পাৰিব। অঁ এইখন ঘৰতে গাড়ী লোৱা কথা কৈছোঁ, হ'লেই বাপেৰে গাড়ী ল'ব, হ'ল দে, কিবা এটা হ'ব, বুঝছ নাই, তই চিন্তা কৰিব নালাগে। ঐ দেউতা কেনি গ'লো, মাছ মাংস অকণমান আনিবলৈ ক'ব লাগিব, চাকৰি পোৱাৰ কথা, ভালকৈ ভাত সাজ খাব লাগিব, মই কওঁগৈ ৰ। বা দাদা একেবাৰে সলনিয়ে হৈ গলি ন, আমাৰ এওঁক এটা ফোন কৰি কৈ দিওঁ, আৰু ককাকো ক'ব লাগিব নহয়, ৰহা। এই তোৰ হৈছে কি আই, তোৰ দোকান আকৌ কথাই ঠিক নাই আই, এতিয়া মই তোৰ বাইৰে ৰূপ ধৰি মুনুৰ লগত বিয়া হ'ব লাগে। হে সেইটো নহ'ব। আচ্ছা আপোনাক যদি মোৰ নিজৰ বাইদেউ সজাই লওঁ কেনেকুৱা লাগিব বাৰু? দে তেৰি, এই মাত্ৰ ফোনটোত কথা পাতি আছিলোঁ আৰু এতিয়া কৈছি মজুত নাই বুলি কৈছোঁ নহয়, ফোনবিলাকে এনেকৈ দিগদাৰ দি আছে। দাদা কথা পাতিছে? ঐ মই তোক এটা কথা ক্লিয়াৰ কৰি দিলোঁ, মই তোৰ কোনো এলজি চেলজি নহয়, আচলতে মই তোৰ মুখেই চাব নালাগে। হ'ব দিয়ক, এই অকলশৰীয়া পঢ়ি থকা সৰু ল'ৰাটোক এনেকৈ নিথৰুৱা কৰিছে, একো নাই। এই তই কথাটো অলপ বুজচোন, মোৰতো বাচিব লাগিব, মই বেলেগৰ ভাড়া ঘৰত থকা মানুহ, তই বয়া নাপবি, যা যা একাপ চাহ ঘৰকে দুইটাই মিলি খাম, যা চাহ ভাত খোৱাত মই কোনো বাধা নাযাওঁ। নালাগে, চাহে মানুহক সান্তনা দিব নোৱাৰে, মোৰ বিৰাট সমস্যা, এতিয়া কাৰ লগত কথা পাতোঁ? ঐ আৰু কি হ'লাকে তোৰ, মই কিন্তু এইবাৰ আকৌ কৰিব নোৱাৰোঁ দেই। একো কৰিব নোৱাৰিলেও জ্যেষ্ঠ বুলিতো পৰামৰ্শ এটা দিব পাৰে। পৰামৰ্শ কি পৰামৰ্শ লাগে, মই কিন্তু আকৌ হ'ব নোৱাৰোঁ দেই, এতিয়াতে কৈ দিলোঁ। এই হ'ব, একো হ'ব নালাগে, মালিকনী বাইদেউক মানে মোৰ বাইদেউৰ নিচিনা খাইলাক লাগে বুলি কৈছিলোঁ, তাকে মালিকনী বাইদেউয়ে তেওঁৰ ল'ৰাটোলৈ মোৰ বাইদেউক চাব খুজিছে। ভাল খবৰ কিবা লাগে না, মুনুত তই খুব লালি হবি, তই এতে বিনা ভাড়াত থাকিব পারবি, বিনা ভাড়াত তো বাদ দিয়ে আধা পপারাতি তুই হব। এ রব, মোর বাইদেউ থাকিলে হে মই খুল খালি হম, মোর বাইদেউয়ে নাই, মই মিছাই কইছিলু। এই তোর হসি কি আই, তোর দোকান আকো কথাই ঠিক নাই আই, এটা আমার তোর বাইরে রূপ ধরি মুনুর লগত বিয়ে আবা লাগে। হে সেটো নহব। আচ্ছা আপনাক যদি মোর নিজর বাইদেউ সজাই লও কেনেকা লাগিব পারো? সাউসন এবার উঠক, উঠক, উঠক। Thank you.
নহব ইয়াৰ বাহিৰে বেলেগ এটা উপায় চিন্তা কৰিব লাগিব এ নহলে ধৰা পৰি যাম নহব বাপৰে বাপ ই মহা জামেলা পেলাগাই আচ্ছা তই কাম নকৰাই তোৰ বাইৰে পলে যাওঁ বুলি কওঁ পলে যাওঁ বুলি ক'লে খেলা খতম আৰু বাইৰে নামত বয়াক বদনাম কওঁ তাকেইতো মোৰতো নিজৰ বাইদেউ নাই মইতো তেওঁ ভবাতকৈ বহুত বেয়াকৈ ক'ব পাৰোঁ আপোনাৰ এই চুলি নাইকিয়া মাথাটোত কিন্তু বহুত মাল আছে থেংক ইউ অ'কে মই একাপ স্পেচিয়েল চাহ বনাই আনি আছোঁ যা বাপৰে বাপ ই সদায় সদায় জামেলাবিলাক চপাই আনে আই সদায় সদায় নহয় ই কিবা নহয় কিবা এটা বাহানা কৰবই যিটো দেখছো মই ইয়াৰ পাই খেদা খাব লাগবো এই ভাড়াঘৰৰ পাই ৰহ ফোনটো আৰু একবাৰ লগাই চাওঁ কি হয় কিবা এটা খেলি মেলি আছে এই নিজান ঠাইত বহি লৈ কি বেয়া চিন্তা পাগলি আছে বয়স হ'ল নহয় কিনো কথাবোৰ কয় ৰ'ব ৰ'ব ৰ'বচোন এই আপোনাৰ কেছটো কি হ'ল কেছটো মানে চৌকজ লিমাৰক চৌকজ অফিচাৰ মাতি নিলে বিৰাট কৰ্ম সংস্কৃতিৰ লেকচাৰ এটা মাৰিলে তাৰপিছত ক'লে উজান বজাৰৰ পৰা আহক ভাল মাছ পালে লৈ আহিব আধা কেজি লোকেল মাছত কৰ্ম সংস্কৃতি খতম এই ৰ'বচোন ৰ'ব কাকতি আৰু কলিতা পুলিচ মোৰ ঘৰলৈ কিয় গৈছিল কিবা গম পায় নেকি একো গম নাপাওঁ মইতো কাকতি ঘৰৰ পৰা আহিলোঁ মস্ত ৰসগোল্লা এটা খালোঁ মস্ত ৰসগোল্লা কাকতীয়া ৰসগোল্লা খুৱাবলৈ কিহে পালে কিয় আপুনি গম নাপায় নেকি মোনে চাকৰি পালে চাব চাব এই গাড়ী এজেঞ্চিৰ কোম্পানীত অঁ গাড়ী বিক্ৰী কৰা মানুহ কাকতিৰ বিৰাট আনন্দ ইমান ডাঙৰ খবৰ মই চাই থাকোঁতেই গ'ল চবেই ৰসগোল্লা খালে এৰাটো অ' ৰ'ব ৰ'ব মাহো দেই আমাৰ এওঁ কথাটো গম নাপায় নহয় ক'বগৈ লাগিব হে আপুনি বহক মোনে চাকৰি পালে অথচ মই গম নাপালোঁ নাই নাই ইয়াক চাকৰি কৰিবলৈ দিব নোৱাৰি কিবা এটা কৰিব লাগিব কি কৰা যায় ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম পাতি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি co-powered by Anmol Butterback অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি